100% placement guarantee ahi ase Prague Film and Television Institute and we believe less theory more practical courses available TV journalism anchoring and reporting acting for film and TV direction and production camera and lighting techniques digital cinematography video editing and graphics designing sound designing admission are going on for more details 6000286055 প্রথম 10 গৰাকী শিক্ষার্থীয়ে পাব 25% লৈকে ৰেহাই বদাল আগে আগে মই পিঠে পিঠে মই পিঠে পিঠে বদাল আগে আগে হেই ৰ বজাৰ নাই তো পোলাও নাই দেখোন পয়সা কিটা কি কৰলি নে তই গ্লিচ হৈ আহিলি খেলা কতম কইতা হতম জন্তু কিবা এটা খাবা দিলেও সি খাই উঠি গিৰিহঁতক প্ৰতিদান দি যায় কিন্তু সি কি কৰলাক হা মোৰ ঘৰতে ইমান দিন থাকলাক মোৰ ঘৰত দমে দমে উহা চাউলৰ ভাত খালাক ভালেই হৈছে দে চেপা বুঢ়াই হেঁকা পাব লাগে বুজিছ যাকে তাকে যি টি ব্যৱহাৰ কৰে নহয় পাইছে এইবাৰ বুঢ়াই ভাল এচাত কিন্তু এই কেছটোৱে কি ৰূপ লয় সেইটোহে আচল কথা কিন্তু মই এটা কথা বুজি পোৱা নাই অ' কি কথা চেনী আৰু চম্পাৰ মাজতো ব্ৰেকআপ হৈছিল কিন্তু মাজতে এই চিঠিখন ক'ৰ পৰা আহিল তাকেইটো সিটোহে তাত লাগে মই বুজি পোৱা নাই খং কিয়নো কলাও দাদা আমি একেলগে আঠো তেতিয়া তোল পইচা মোল পইচা একে পইচা ঐ মই দিন হাজিৰা কৰি অনা পইচাকেইটা তোক মই এনে খুৱাম নেকি নিজৰ ভঁৰালটো ভৰাবা জানা আৰু আনৰ কথা নাজানা ভাল পাওঁ বাবেতো মই তললৈ আলু ভটা লৈ আহিছিলোঁ মথলা দিয়া ঐ মনে মনে থাক তোক মই মোৰ ঘৰত ঠাই দিয়াই ভুল কৈছোঁ কি কথা কয় দাদা তোৰ ভালৰ কাৰণেতো মই চিন্তা কৰোঁ হা নোখোৱাকৈ আঠা নেকি বা 50 টকা ভৰি মই এটা লাও আনিলোঁ আনি লাওৱে ভাতে দকঠি দকঠি খালি হা আলু মোৰ কথা চিন্তা কৰিছিলি ঐ কথা নকবি হেৰা নিজে দেখো বজাৰত গৈ টুং টাং হৈ আহিছ ঐ মোৰ কথা চিন্তা কৰিছিলি মদ মদেই ভাত ভাতেই বা নিজে একেবাৰে দকঠি ভাত খাই গপচত বহি থাকিলি মোৰ কথা চিন্তা কৰিছিলি তোৰ কথা চিন্তা কৰিব লাগে মোৰ ঘৰতে থাকিলি মোৰ ঘৰতে খালি আৰু মোৰ ঘৰতে ঘুমিলি আৰু মোক এটা ইমান কথা শুনোৱা তোৰ ইমান সাহস দস্তুৰ মত কমেই আজি মোৰ ইনকাম নাই কাৰণে তই এনেকৈ কৈ থ কিন্তু থাবি এদিন তোৰ এই ঘৰ মাটি থপ মই কিনি লৈ যাম কি কলি তোৰ ইমান সাহস তই ইমান ভিতৰ কালি সুমেলি এই যে চেপা খুৰাৰ ফুলকালি ঠেমানে টেমা সেইটো এই ঠেমানে টেমা মই সেইগিলা ক'বা নৰঙে মোৰ মতে চিনিয়ে হয়তো চিঠিখন চম্পাক দিব দিছিল সি গৈ দিলেগে চম্পাৰ মাক কি কবে তাৰপিছত এই ঘটনা তাতেইতো ঘটলা মাকে চিনিৰ চিঠিখন পাই আৰামত পুৰি আছে ইফালে দেখা পালা নহয় চেপা বুঢ়াই লাগিল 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 তাৰপিছত কৈ যাবে তাৰপিছত আৰু কি হ'ব আৰু চেপা খুৰাই খুনেকৰ ওপৰত তামাম সন্দেহ কৰলা তাৰমানে চিনিৰ লগত কি মানুহ চেপা খুৰা কৈছো নহয় মানে এই বুঢ়াটোৱে নলগা তামোলতহে জেক বান্ধি ফুৰে তাৰপিছত চেপা বুঢ়া কোনে ৰাখে আৰু চুলি তুলি থিয় কৰি পুৰা বিচাৰি গৈছে চিনি তাৰপিছত চিনিক পাই কথাখিনি সোধোতে উল্টে চোৰে ঘিৰিক বান্ধিলা চেপা ঘূৰে যাওঁতে হেনটোহে গৈছিল পিছত মাৰ চাৰ খাই পেচাটোহে ঘূৰি আহিল মোৰ মতেতো ভাই 108 নিব লগাকে বৈধ মাৰিব লগা হ'ব দে হ'ব ইমান বেয়াকৈ নকবি ৰকচোন বেয়া লাগে বয়সস্থ মানুহ তাতে দেখোন আমাৰ গাঁৱৰে ঐ তাৰমানে এতিয়া সিহঁতৰ ঘৰ পূৰা গৰম হৈ আছে আৰু গৰমেই নহয় মাত্ৰ হাতখনহে পুৰিব পাৰে হাত বাৰুৰ পিছত পুৰিব ৰহ এতিয়া মোৰ ডিঙিটোৱে পুৰিলে বুজিছ ঐ জিনু কত ঠাণ্ডা এটা খাব লাগিছে বা জিনু কিয় লাগে ময়ে আনি দিম নহয় আৰু এটা কথা বাকী চাকি কিন্তু নহ'ব দে নগদ পইচা লাগে হয় নেকি নগদ পইচা লাগে ৰ ইমান পইচা পইচা কৰি থাকো দুটাৰ দাম ৰাখ ৰাখ হ'ব দে ইমান ভাল হৈ দেখাব লাগে নিমিলে ঠাণ্ডা আনিবি যা ফ্ৰিজৰ পৰা দেখিলে পইচা দিলে বোলে নিমিলে পইচা নিদিলে আকৌ মই বাকী কৰোঁ কত মৰা মৰ এতিয়া বুজিছো মানুহৰ স্বাৰ্থত আঘাত লাগিলে মানুহ কিমান তললৈ নামিব পাৰে মই কিন্তু চেনিদাক খেনাই বুলি ভাবাই নাছিলো
চাই কাকো বিশ্বাস করব নয় শ্রেণীতে দেউতা কথা শুনাব আর মই মনে মনে বহি থাকি হে হব নয় বদ্যতার কমতে কেবল কথা শুনায় নয় হাত দাঙছি বোলে হয় মই শ্রেণীদাক ভাল পাও কিন্তু সেই বলে মূর ঘর মানুষ অপমান করব আর মই সহ্য করে থাকিম নাকি কিন্তু চম্পা বাই মই একটা কথা ভাবছো বদ্যতাই তো শ্রেণীদাক দেখবেই নরে সেই কারণে বদ্যতা অল্প বনে কিনে বেশিকে কনাই তো এই সকলবোৰ কথাই মই উমান লম আর যদি কথাটো সঁচা হয় নহয় মই কিন্তু সুদাই নেরো কিন্তু তোর কথাগুলা গম পাবি কিনকে তই এটা কাম কর নহলে কথাবোৰ সঁচা নে মিছা তই এবার শ্রেণীদাক লগ ধরি অলপ উমান ল তার পাছত যি করিব লাগে মই করিম ঠিক আছে বাৰু কি আছে লেখছু এইবার কেঁচা পাচলি বুলিলে ও র মোৰো দুটামান বস্তু আনবা লগা আছে কি গাছত গরু উঠা হাতি ভাতত দিয়া কথা কয় পিছে এমান ডাঙর গরম খবর তো মই পাওয়া নাই ওই কেবল গরমে নহয় নহয় তাই পুরি সাই হবা হবা কি কথাটো পিছে কেমান দূর হসা ওই ওই কি হসা না মিছা ওই ওই সেনি মানে সেপাক দম দিয়া করে হিলাই দিছ ওই সে বাউলো ভয় রাখা পরে থরো হরি কম পাবল বাবা কি ক সেনি ওয়াহা ওয়া করে সেপাক জেনকে হিলাইছি এ তুই মোক আজি হিলাই দিলি বুঝছিয়া কি কথা কই আই চেপাই ভয় খাইছি সেই মানুহটোই হেলি যে সব বস্তুৰে সীমা আছে ঐ সীমা পাৰ হলি কৰা হয় বুৱে কিন্তু কথাটো কিমান দূৰ সত্য মোৰ হলি অলপ সন্দেহ আছে এই ভাই সেইগিলা সত্য সত্য থৈ ঐ কোনে মতে চেপা বোলে দাঁতৰ ডাক্তৰৰ ওচৰ পাইছিল ঐ কি দাঁতৰ ডাক্তৰৰ ওচৰত দাঁত কি তাৰ পোকা খাইছি নেকি তো ক'ত আছে হৈ তোৰ হৈ তই গম নাপাহ তই বোলে গাঁৱৰ লিডাৰ ঐ কি ফালতু কথা কয় এমানো হওয়া নাই নহয় খুশি ফেলে একেবারে দাঁত ভাঙি দিব এমান বনে বনে কথাগুলা কান কইনা থিবিছুন তই তোর মানে আগর নিচিনা কুচিটিয়ে স্বভাব তো নেগেলা মোর কথা তোর লগে ঘুরা ইয়া হব হরা গাঁর গার্জেন তুমিয়ে কথা সব কথা জানা আমি একো নাজানো আমি কোথায় সাহস ওলা এই কোনে যে কথা পাতাই তোর লগত হয় লাজ নহয় হে কথা পাতাই তোর লগত কথা কবা আহি যা যা হব যা তোর স্বভাব চরিত্রর কথা মই জানো যা হে নারদ তো কবার এটার কথা আনি এটা তাত লগুয়াই রৌতে ঢৌ করি দে একেবারে কথা কবা আহি অ হেতু আই ঘর উমাল যেতিয়া এতিয়া হইছি আৰু হিয়ে আমইদু মই তো আচৰিত হৈ গলো চেনু পেহাৰ যে ইমান ডাঙৰ ছোৱালী আছে আমি দেখোন গমেই নাপাওঁ ও নকয় নকয় একলা কথা কত কব সব লোকে তোর নিজের কথা গিলা খান এ রাইজের কথা গিলা খানে খুজু রে মুহরে ও আমার ঘর তো আই তো তো কিবা কিবি কই থই যাওয়া নাছিল নে বাই ও কি মুখ তাই একেবারে বিজলি বাহর সোসা ও মই আৰু চেনু পেহা থানার পৰা আহি থাকোতে রাস্তাতে লগ পাই জিখনে কইলে নহয় মই বুলু হরমনাকেই হল আৰু হে বাপা তাইর পাল্লা মুঠো নপৰবা তাই জি অভদ্র আপি নহয় ও আমার ঘরত আহি তার আগত মুখ জি হবা এ কই থই গেছি ইয়ে তাই দেখলিয়া গম পাই কেনে এপি ইয়ে বগি তার জীবনত কিমান কি ঘটনা ঘটি গেছি কিন্তু লাজ হলি নাং মানো নাই বাপা এ সেনু পেহারে জি এক বাপেক চাই জি এক কো এ হব দিয়া এ বেলেগৰ কথা ন কিমান পাতি থাকি হেৰি কৰ এ মই চাব না এ তুমি আহি থাকা হাত ভৰি কেটা ধুই এ বগি চিনি পেলা অ দাদা হেৰি মোৰ দেউতাৰ বয়সৰ মানুহটো হৈ মোক দাদা বুলি মাতিবলৈ আপোনাৰ লাজ লগা নাইনে লাগিছে অলপ অলপ
কিন্তু আপোনার নামটো নেজানো যে সেখানে পাত্তা নাই কি কলে পাত্তা নাই কি পাত্তা নাই হে নহয় মানে আপোনাক কি বুলি মাতিম পাত্তা নাই বুঝিছো বুঝিছো তার মানে আমার গাঁলে নতুনকৈ আহিছে যেন পাও পিছে কওকচোন কত ঘর কিয় আহিছে বায়োডাটাখন দিয়ক মানে মানে নমস্কার মোর নাম ধেমা ভিনিয়ে মমতে মাতে মোর মাল নোহা টেমা ঘর উজনিত আহিছো ইয়াত নামনিত কিন্তু কিন্তু কি নহয় মানে মোর মোর ঘর নাম সব কলো কিন্তু বাই আর দেউতাকে কেনেকে দিও সেইটোহে ভাবি আছো হে মই বাইরাক আর দেউতারাক বিচারা নাই নহয় বায়োডাটা মানে আপনার সম্পূর্ণ এড্রেসটো হয় নেকি মতে নাকো কি বুঝি পাও নহয় পাত্তাই নাই পিছে ধেমাদা আপুনি যে সেই ভিনদেউ বুলি কলে এ কোন ভিনদেউনো নাম কি তেওঁৰ নামটো মানে মনলে আহি আছে সেই যে কেলে বাৰিষাৰ দিনত যে মাছ ধৰিবলৈ যে পথাৰবোৰত পাতি থৈ দিয়ে সৰু সৰু যে মাছবোৰ যে লাগে সেইটো নাম এনেকুৱা যে দীঘল হেৰি মই আপোনাক কি সুধিছোঁ আপুনি আৰু এইবোৰ কি কৈ আছে কওকচোন পাত্তা নাই হে বেয়া গেলাইছে দেই কি পাত্তা নাই কৰি আছে নামটো কি সেইটো কওক নামটো মনত পৰিছে মনত পৰিছে টপাকে আমাৰ ভিন্দু টপাকে নামটো চেপা চেপা অ' চেপা খুৰা মানে চেপা খুৰাৰ ঘৰতহে আহিছে কলে হ'ল আচলতে মই শুনিয়ে আছিলোঁ আপুনি অহা কিন্তু আজি সাক্ষাৎ লগ পালোঁ ভালেই লাগিলে দিয়ক পিছে কেইদিনমান থাকিব নহয় পাত্তা নাই হেই আকৌ পাত্তা নাই হেৰি মোৰ মূৰটো এনেই গৰম হৈ আছে বাৰে বাৰে পাত্তা নাই কৰি থাকোঁতে মোৰ কিবা খং উঠিব জেগাতে পাত্তা নোহোৱা কৰি দিম যাওক ইয়াৰ পৰা এতিয়া মোৰ নেখাব যাওক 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 নহয় আৰু কথা নুশুনো যাওক আপোনাৰ আকৌ ইমান সৰু কথাটোতে ইমান ডাঙৰ খং উঠিছে সেইটোহে মই পাত্তাই পোৱা নাই আপুনি যাব নে ইয়াৰ পৰা গৈছো গৈছো যাওক পাত্তা নাই হেই কি যে মক্কেলবোৰ এই গাঁওখনত সোমাইহি নহয় মুটুৱে বেয়া কৰি দিলে ঐ চম্পাৰ মাক চম্পাৰ মাক এই কত মল্লিয়াই এই হেৰি কেলে ইমান চিঞৰি আছে হয়নে আপোনাৰ প্ৰেচাৰ নাই বুলিহে বা তই মোৰ কথা ইমানকে চিন্তা কৰা হৈছা শুনি ভাল লাগছি দে পিছে ভিতৰত তই কাৰ মুৰাটো কৰি আছিলি গাখীৰ গৰম কৰি আছিলো সেই ভোজৰতো তোৰ গাখীৰে মাছে মাংসই কণীয়ে ডগৰি খৌ গলক গিলি দেহে বকাসুতটো নিচিনা হ'ব কথাই প্ৰতি আপোনাৰ মোৰ ভাইটোৰ ওপৰতহে চকুনে সেইকাৰণে বেচেৰাটোৱে আজিকালি একো খাব নোৱাৰা হৈছে অ' হয় না লিভাৰৰ টেবলেট আনি দিম দে বেটি তাই দুখ ভায়েকে খাবা নোৱাৰা হৈছি হ'ব ইমান দৰৰ দেখুৱাই লিভাৰৰ টেবলেট আনি দিব নালাগে মোক কিয় মাতিছিলে সেইটো কওক মই বাজাৰত যাওঁ কি নালাগে সেইটো কওঁ চৰু আৰু কেৰাহীটোৰ বাহিৰে বাকী সকলো লাগিব ঘৰত একোৱেই নাই এই ভাল ভাৱত তোক কথা ক'বাহে পালো চান্স পাই গেলি নহয় ভাল ভাৱ বেয়া ভাৱ সেইবোৰ একো নাই ঘৰত একো নাই সকলো আনিব লাগিব আৰু এটা কথা বজাৰলৈহে যাব কিন্তু বাহিৰে বাহিৰে মিতিৰৰ ঘৰলৈ নাযাব কৈ দিলো এই টুনটুনি মোক উপদেশ দিবা নাহিবি মই পানী কেউচা নহয় আমাৰে মইনা শুব মই মিতিৰৰ ঘৰত যাওঁ জংঘলত ফাঁচি লবা যাওঁ সেইটো মোৰহে কথা হে কোনোবা দিনা তোৰ কথা শুনছো আৰু এই চেনীটোক কোনোবা দিনা খেনত যদি মই পাওঁ নহয় স্থান কাল পাত্ৰ সকলো মিলাই লৈ তাক মই ফালি পেলাম কৈ দিছো প্ৰেচাৰ নাই বুলিহে মানুহটোৰ লগত যে কি হ'ব নহয় বজাৰলৈ গৈ এতিয়া আৰু একো খেলি মেলি নকৰিলেই হ'ল মোৰ যে আৰু ফুটা কপাল কি এই শ্বৰ্ট টেম্পাৰ মানুহটোৰ লগত বিয়া হ'লো কু ক্ষণত মাজতে মই চিয়াটো নোহোৱা হ'ল তাৰ মানে তহঁতে এক প্ৰকাৰ মুগিতা হৈ ফাঁকি দিয়া বুলি ধৰিছা সঁচা মিছা কথা নাইহে বেহা আপোনাৰ চিয়াই আহি আমাৰ চোতালত যি গিলাহে কথা শুনি থৈ গেল নহয় তাতে এনে আমাৰ মঞ্চন কিমান বেয়া হৈ আছে তাতে
তাৰে যদি কিছু মানে আহি মিছা মিছি অপবাদ বিলাক দিব কাৰ মন ভাল লাগব আপুনি কওকচোন ভাই এটো কথা থানাৰ পৰা আহোঁতে তাইয়ে মোক কৈছে মই ঘৰত যাই দিছো নহয় বাপৰে ঠিক গালি দিছো বুজিছো মই প্ৰাগ পৰিয়ালৰ আৰু এটা নতুন যাত্ৰা প্ৰাগ ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউট আপুনি বা আপোনাৰ সন্তানে যদি ইয়াত নামভৰ্তি কৰিব বিচাৰিছে তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰক এক নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান আপোনাৰ কিম্বা আপোনাৰ সন্তানৰ ভৱিষ্যতৰ বাবে এডমিশ্যন আৰ গোয়িং অন ফৰ মোৰ ডিটেইলছ 6000286055 প্ৰথম 10 গৰাকী শিক্ষাৰ্থীয়ে পাব 25% ৰেহাই ময়ে নিমে চববিলাক এগিয়ে থাকব মাত্ৰ ভুকুলাক জেগাতহে মই সেইকাৰণে সি শকত আৰু মোৰ মানে সেই লিভাৰটো কিজানি অলপ বেয়া সেইকাৰণে মই অলপ ক্ষীণ বাৰু বাৰু মোক কিন্তু সময়মতে দৰমহা দিব লাগিব সেই চিন্তা কৰিব নালাগে মাত্ৰ ঠিক মতে কামটো কৰি যা তোৰ মহা মই তোক দিম ফুকলা ছাৰেও শ্বপিং মল বনাম বুলি কৈছিল মোক মেনেজাৰ ৰাখিম বুলি কৈছিল এতিয়া মোৰ মনৰ আশা মনতে থাকি গেল হেই ময়ো বনামেই শ্বপিং মল মোৰ নাম বলতু নহয় কিন্তু মই ইমান ফালতু ভকতে নপকে কিন্তু কল এতিয়া মন প্ৰতি কাম কৰ চাই থাক বিজনেছ কৰ লাগি লৈ যাওঁ মই ঠিক আছে হ'ব দে ভিভৰ কথা বাদ দি তাক মই কামত লগাইছে কিবা খোৱাও নোখোৱাও সেইবিলাক মোৰ কথা পিছে চেনিৰে মোৰ খবৰ কি এই বৰবিহ নৰাধমটোৰ নাম মুখত লোৱাটোৱে পাওঁ তাক দেখিলে মোৰ যাত্ৰাই নষ্ট হ'ল তাৰমানে তই কি ভাবিছা চুমুৰ কেছটোত চেনি জড়িত আছে বুলি ভাবিছা নেকি পুলিচে নিশ্চয় কিবা গোন্ধ পাইছে নহ'লে সেই কুচুটীয়া চেনু আৰু অলগদ্ধ চেনিটো কিয় থানাক গেলি মাতি নিব এই কোন মোৰ মতে কিন্তু চেনি জড়িত নাই কাৰণ কিয় জানানে যদি চেনি জড়িত থাকিলে হয় তেতিয়াহ'লে কোনোবাদিনাই এই গাঁৱৰে পতং দিলে হয় বুজিছেনে গতিকে সিটো গাঁৱেদি যোৱা নাই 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 কাকো বিশ্বাস কৰিব নোৱাৰি মহা চৈতান সি তাক একেবাৰে বিশ্বাস কৰিব নোৱাৰি দে দে এতিয়া আৰু অনুমান আৰু সন্দেহ কৰি আমাৰ লাভ নাই কাৰণ পুলিচৰ হাতত কেছটো পচিছে যেতিয়া সংহত পুলিচে লৈহে এৰিব বুজা নাই পিছে হেৰি নহয় এই শুনা পাছত তোৰ বোলে তাক খোল খালি আছে ধেমানে টেমা নকবি দে ভাই মোৰ দুৰ্দশাৰ কথা তাক পূবে যাবা দিলি পশ্চিমে যায় আৰু পশ্চিমে যাবা দিলি উত্তৰে যায় নকবি দিয়া যন্ত্ৰণা দিছি পাৰাখিনি কি কৰবি যিমান গিলাখান তোৰ ঘৰত আহে খালি জঞ্জালেই জঞ্জাল বুজা নাই শুনি আছো দেখি আছো নহয় হ'ব ৰে চাওঁ কালাৰটো ঠিক কৰিলো চিন্তা কৰিব নালাগে মই যাম দে তোৰ ফুল খালি লগত চা চিনাকি হৈ আহি হেমানে টেমা তাৰ লগত বুজি পাইছা যাওঁ দে এতিয়া মোৰ দেৰি হৈছে আহিবি পিছে বাপ্পা ঐ মোৰ খুৰখালীৰ কথা গোটেই গাঁওখনতে গোন্ধ ওলাই গেছি এই মোৰ ঘৰখনৰ ইমান গোন্ধ পচা মাছৰ গোন্ধ না ফুলৰ গোন্ধ এই নাই নাই বা মোৰ ঘৰখনত কোন আহিছে কোন গেছি গোটেই গাঁওখনত ৰজন জনাই গেছি ফেমাছ হৈ গেছো নেকি এই এতিয়া অলপ ভাল পাইছি না হা মই একেবাৰে ভয় খাই গেলো ও কি হল হে চাই দেখোন ঠন লাগলা বসলা ঐ এই সিয়াই হে মোক বসলা ঐ পিছে কোনে এইটো মোৰ নাম বগী দে পেহা মই চুমুৰ মাহক পেহা তই যে মোক পেহা বুলি মাতিলি তই মোক চিনি পা নেকি পেহাৰো যে কথা আৰু আপোনাক নো আৰু কোনে চিনি নাপায় আপুনি দেখোন ৰাইজৰে পেহা অ এই পিছে বিয়া বাৰুৰ কথা কিবা ভাবছা নে নাই এ নাই নাই এইটাতে এগিলা ভাবা নাই দেবা এ পিছে দেখোন ভাগিনাৰ কথা অভাৰটেক কৰি উৰা মাৰিলে ঐ এই তোৰো কম ভাগ্য নহয় দে ভাগিন জগৰা পালি কিবা দেখোন লাগি থকা নাই পাবই পৰি হয় জীৱটো থাকোঁতে খলুৱাই ভাল হ'ব নেকি আহোঁ দে আহোঁ ও বাই
বুড়িয়াটোর কথা শুনি আসলো আজি লগু পালো কম বস্তু নয় দে অ দেখছা না লাস্টত হলেও খোঁচাটা মারবা এরা নাই নাকি আজি মোৰ গাড়ী ষ্টাৰিঙত বহিবৰ কাৰণে মন যোৱা নাই আজি মই তোমাৰ হাতে একেলগে ছিটত বহি কথা পাতিবৰহে বৰ মন গৈছে সেইবোৰ নকৰিব গাড়ী চলাওঁতে অন্যমনস্ক হৈ গাড়ী চলালে মোৰ বৰ ভয় লাগে কিন্তু এটা সময়তো তুমিয়ে মোৰ সাহস আছিলা প্ৰেৰণা আছিলা কিন্তু আজি হঠাৎ সময়ে বহুত কথাই সলনি কৰি দিয়ে হয়তো আমাৰো সেয়াই হ'ল কিন্তু মই যে এতিয়াও বিশ্বাসে কৰিব পৰা নাই মই যে এতিয়া তোমাৰ লগত এনেদৰে বহি কথা পাতি আছো কিন্তু লগ পোৱাটোতো সঁচাই আজি আৰু বেলেগ ভাড়া মাৰিবৰ মোৰ একেবাৰে মন যোৱা নাই বোলা না আজি ক'ৰবাত বহি মনৰ কথা পাতিম এতিয়া আৰু য'তে ত'তে বহি কথা পাতিবলৈ ভাল নালাগে আপুনি ঘৰত যাব ঘৰতে মনৰ কথা হেঁপাহ ওলোৱাই পাতিম হ'বনে এতিয়া বলক মোক অকণমান আগত নমাই দিব মই তাতেই নামিম ঠিক আছে চাওক অমিদৌ মই কেতিয়াবা কাৰোবাক টানকৈ কোৱা শুনিছেনে আচলতে মই তেনেকুৱা মানুহেই নহয় আমি অৱশ্যে কেতিয়াবা ধৈৰ্যবান চিনি যায় দিয়কচোন এ বাপা ধৈৰ্য সহ্য গুণ আমাৰ থকাটো বহুত দৰকাৰ আৰু তাতকৈ ডাঙৰ কথা হ'ল তেওঁ তোমাতকৈ যথেষ্টখিনি ডাঙৰ গতিকে ইমান টানকৈ কোৱাটো তোমাৰ ভুল হৈছে নেকি মানে বিন্দু আপুনি যে মোৰ বা হকে বিহকে কোনো কথা নাই কাণ্ড নাই যেতিয়াই তেতিয়াই গালি পাৰি থাকে ময়ো বিয়া পাছত তেনেকুৱাই হ'ম বুলি ভাবিলোঁ কেনেকুৱা এতিয়া পাইছেনে মজাটো লাজ লগা নাই ন চব মনত আছে চেনীৰ বাহিৰে মনে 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 চেনীৰ বাহিৰে চিঠিখন কাকো দিব নালাগে কেৱল চেনীৰ হাততহে চিঠিখন দিব লাগে হয়নে সেইটোৱে